ভূতজনী কিন্তু বহুত শক্তিশালী দেই, ইমান ডাঙৰ শক্তিশালী ভূত এজনী দাদাহঁতৰ ঘৰত যে আছে ভবাই নাছিলোঁ। ভালেই হৈছে আজি অমাৱস্যা আছে, আজি সিহঁতক বশ কৰিব পৰা যাব, সিহঁতক আজি আটক কৰি ধৰি লৈ যাব লাগিব। মই বেয়া বস্তু এটা ঘৰত সোমালে দেই, দাদা আৰু বাইদেউহঁতৰ লগত মই কথাটো আলোচনা কৰিব লাগিব। অ মিহিদা কথা বিষম, বহকচোন আপুনি, মই সকলো ভাঙি পিটি ক'ম। মিহিদা মই যি কৈছিলোঁ সেইটোৱে সঁচা হ'ল। পাৱাৰফুল ভূত আছে এজনী। অ মিহিদা সঁচাই কৈছো, তাৰ পিছৰখিনি শুনিলে আপোনাৰ হোচ উৰি যাব। কালি যে আপোনালোকে শুবলৈ গুচি গ'ল, ময়ো তাৰপিছত শুবলৈ আহিলোঁ। মই এটোপনি মাৰি উঠিলোঁ, চালোঁ 12 বাজিলে। তাৰপিছত মই যেতিয়া মিটাৰটো লৈ গোটেই ঘৰখন চেক কৰিব গ'লোঁ, লাহে লাহে কাৰডাল উঠি হাই হৈ গৈছে, তাৰমানে গোটেই ঘৰখনত কিবা নিগেটিভ এনাৰ্জি আছে, বুজি পাইছে মিহিদা? মই চালোঁ, চাই ভাবিলোঁ আজি অমাৱস্যা আছে, আজি যি ব্যৱস্থা কৰিব লাগে কৰিম। তাৰ কাৰণে মই কি কৰিলোঁ, অকণমান মন্ত্ৰৰে উচ্চাৰণ কৰি মই কেইটামান সৰিয়হ চিটাই থৈ আহিলোঁ চাৰিওফালে, যাতে আহিব নোৱাৰে, একো বেয়া শব্দ কৰিব নোৱাৰে। মই তাৰপিছত সেইখিনি কাম কৰি আহি ৰুমত বিচনাত শুই দিলোঁ। শুই দিওঁতে মোৰ টোপনি আহি গ'ল। মই শুইছোঁ যেতিয়া মোৰ এনেকুৱা লাগিছে মাথাত কোনোবাই মাৰি দিছে মোক, মই পটককৈ সাৰ পাই গ'লোঁ। মই ভাবিলোঁ প্ৰথমবাৰত সপোনে দেখিলোঁ নেকি, মিছা হ'ব পাৰে বুলি আকৌ শুই দিলোঁ। যেতিয়া শুই দিলোঁ মোক এনেকুৱা জোৰচে গুৰ মাৰি দিছে, একদম বিচনাৰ পৰা গৈ মাটিত পৰিছোঁগৈ। তাৰপিছত যেতিয়া মাথাটো দাঙি চাওঁ, ডাঙৰ বগা ভূত এজনী। তাৰপিছত মিহিদা মই ভূতজনীক ক'লোঁ এইখন ঘৰত কেলৈ আহিছ, ওলাই যা বুলি। তাই কৈছে মই চকীৰা ভূত, ভূতজনীৰ নাম মানে চকীৰা। তাই নিজে কৈছে এইখন ঘৰত বোলে তাই ঘৰ সাজিছে, তাই এইখন ঘৰৰ পৰা ওলাই নাযায় বোলে। যাব মিহিদা, ভূতজনীৰ লগত মই কথা পাতিব লাগিব, ভূতজনীক প্ৰথমতে মোৰ বশ কৰি ল'ব লাগিব, অকণমান জটিল আছে যিহেতু পাৱাৰফুল ভূত। অঁ বিপুল ইয়াতে আছা? অঁ বাইদেউ বহক। বিপুল তোমাক যে কেনেকৈ ধন্যবাদ কওঁ আৰু, ৰাতি জানানে একো শব্দই শুনা নাই, এবাৰো সাৰ পোৱা নাই, ইমান ধুনীয়াকৈ শুব পাৰিলোঁ কালি, তুমি যে আমাক এইখিনি সহায় কৰিলা, তোমাক বহুত বহুত ধন্যবাদ। অ বাইদেউ বহকচোন, আচল কথাবোৰ জানিলে আপোনাৰ সঁচাকৈ হৈ চৰি যাব, দাদাই ঠিকেই কৈছে, বহকচোন আপুনি। মানে কিবা হ'ল নেকি বিপুল? বাইদেউ চিন্তা কৰিব নালাগে, মই আছোঁ নহয়, কিন্তু মই যি ডাউট কৈছিলোঁ সেয়াই সঁচা হ'ল বাইদেউ। ৰাতি ভূত দেখিলোঁ মই, আপোনালোকৰ ঘৰত ডাঙৰ শক্তিশালী ভূত এজনী বাহ লৈছে। তেনেহ'লে তোমাৰ লগত ইমানখিনি হৈ গ'ল, আমাক কেলৈ ফোন নকৰিলা বিপুল? ৰাতি শুতে কৈছিলোঁ নহয় তোমাক কিবা প্ৰব্লেম হ'লে আমাক ফোন কৰিবলৈ, তুমি এটা কাম কৰিব পাৰিলা হয়, বিশালক ফোন কৰিব পাৰিলা হয়, নহ'লে লিলিকে ফোন কৰি দিব পাৰিলা হয়। বাইদেউ মই আছোঁ নহয়, আপুনি চিন্তা কৰিব নালাগে, আপোনালোকক কনিষ্ঠহে কৰিলে হয়, মই কোনোমতে মন্ত্ৰ উচ্চাৰণ কৰি সাৰিছোঁ। গুচি গ'ল যেনিবা ভূতজনীয়ে, কিন্তু ঘৰৰ পৰা ওলাই যোৱা নাই, তেওঁ আছেই, ৰাতি 12 বজাৰ পিছতহে সিহঁত সক্ৰিয় হয়। মই আজি সিহঁতক বশ কৰাৰ চেষ্টা কৰিম, আজি অমাৱস্যা আছে।
চাহকাপ খাই বঢ়িয়া লাগিল। ৰাতি পিছে টোপনিও বহুত ভাল আহিলে। মোৰো বিশাল বহুত ধুনীয়া টোপনি আহিলে। ইয়াতে শব্দ চব্দ একো হোৱা নাছিলে নহয়। শব্দ পালে এনেও সাৰ পালোঁ হয়। বিপুলে চাগে কিবা কৰিলে। সি আৰু পেৰানৰ্মেল এক্সপাৰ্ট মানুহ নহয় জানো, কিবা চিবা পালেও চাগে খেদি চেদি পঠিয়ালে। তুমি ঠিকেই কৈছা বিশাল, কিবা যদিও পাইছিলে সি ৰাতিয়ে খেদি পঠিয়ালে চাগে, নহ'লে আমি কালি শব্দ কোবত শুবই নোৱাৰিলোঁ হয়। তুমি ঠিকেই কৈছা বাৰু, তাৰ লগত কথা পাতিলেহে গম পোৱা যাব কিবা হৈছিলে ৰাতি। আমাক ফোনো নকৰিলে নহয়, ব'লাচোন তাৰ লগত কথা পাতোঁ। হে ব'লা। ধুনু আৰু ডালিমগুটিক আঁতৰত ৰাখিব লাগিব, বহুতজনীয়ে অনিষ্ট কৰিবও পাৰে। সেইকাৰণেতো মই আপোনালোকক কালি ৰাতি ফোন কৰা নাই, বুজিছে? মই নিজে চম্ভালি ল'ম, আপোনালোকে ইয়াত একো ইনভল্ভ হ'ব নালাগে, আপোনালোকক অনিষ্টহে কৰিব। বিশাল দা বাইদেউ বহক। মই সকলোখিনি ক'ম আপোনালোকক, বহকচোন। বিপুল, আমাৰ কিন্তু চিন্তা হৈছে, কোৱাচোন তুমি ৰাতি কি পালা, মিটাৰত কি উঠিছিলে? আপোনালোকে বহুত চিন্তা কৰিছে, ইমান চিন্তা নকৰিব, মই আপোনালোকক সহায় কৰিবৰ কাৰণে আহিছোঁ, নিশ্চয় সহায় কৰিম। আপোনালোকে ইমান বেছি ষ্ট্ৰেছ নল'বচোন। বিপুল, আমাৰ ঘৰত ইমান ডাঙৰ পাৱাৰফুল ভূত আছে বুলি কৈছা তুমি, আমি কেনেকৈ চিন্তা নকৰাকৈ থাকিম? আমাৰ গোটেই ফেমিলিটো কথা আছে, ধুনু ডালিম গুটি কথা আছে। খিলি বাইদেউ ঠিকেই কৈছে। লিলি বাইদেউ, আপোনালোকৰ ইয়াতে ডাঙৰ পাৱাৰফুল ভূত এজনী আছে, চকীৰা ভূত। ৰাতি যেতিয়া আপোনালোকে শুবলৈ গুচি গ'ল, মই যেতিয়া শুবলৈ গ'লোঁ, তাৰপিছত মোক বিচনাৰ পৰা বগাই পেলালে নহয়, এবাৰ মাথাটো মাৰিলে, তাৰপিছত ঘৰৰ পৰা ওলাই যাব ক'লোঁ নাযায় বুলি কৈছে। সেইকাৰণে মই ডিচাইড কৰিলোঁ আজি অমাৱস্যা আছে, আজিয়ে মই সিহঁতক বশ কৰিম, বশ কৰি মোৰ নিজৰ কবলত কৰি ল'ম, তাৰপিছত এইখন ঘৰৰ পৰা সিহঁতক মুক্ত কৰি দিম। বাইদেউ মই ধৰিব পৰা নাই কি কথা বতৰা, মই ভূতজনীক মাত্ৰ দেখিছোঁহে, মই ৱাক কৰাৰ পিছতহে, ভূতজনীৰ লগত কথা পতাৰ পিছতহে মই গম পাম কি কথা বতৰা, কেনেকৈ ইয়ালৈ আহিলে, কি বিচাৰে, তাৰপিছতহে মই এইখন ঘৰৰ পৰা ভূতজনী উলিয়াই পঠিয়াব পাৰিম। মুঠতে তুমি যিয়ে কৰা নকৰা বিপুল, আমাৰ ঘৰখনৰ সুৰক্ষাৰ দায়িত্ব তোমাৰ হাতত অৰ্পণ কৰিলোঁ মই। বিশালদা, মই মোৰ ফালৰ পৰা পূৰা ট্ৰাই কৰিম, যিমান পাৰোঁ চেষ্টা কৰিম এইখন ঘৰৰ পৰা ভূতজনীক উলিয়াই পঠাবলৈ, কিন্তু সমস্যাটো হৈছে বহুত পাৱাৰফুল ভূত। এনেকুৱা পাৱাৰফুল ভূত মই মোৰ জীৱনকালত মই এই দ্বিতীয়বাৰ মুখামুখি হৈছোঁ, আৰু এবাৰ 10 বছৰ আগত মুখামুখি হৈছিলোঁ, তেতিয়াই মোৰ ভৰিখন ভাগিছিল, এখন ভৰি মোক গছৰ ওপৰলৈ টানি লৈ গৈছিল আৰু পেলাই দিছিলে। তাৰপিছৰ পৰা মই এনেকুৱা ভূতৰ মুখামুখি হোৱা নাছিলোঁ, ইমান পেৰানৰ্মেলৰ এক্টিভিটি কাম কৰিব গৈছোঁ, তাৰপিছত মই ইমান পাৱাৰফুল ভূত দেখাই নাছিলোঁ, সেই 10 বছৰৰ পিছত মই আজি আকৌ মুখামুখি হৈছোঁ এনেকুৱা ভূতৰ লগত। আৰু এটা কথা, শুকান জলকীয়া আৰু সৰিয়হ মিহিদা, নহ'লে বিশাল দা, আপোনালোকে যদি ওলাই যায় তেতিয়া অকণমান সৰহকৈ লৈ আহিব, ৰাতি মোৰ কাম আছে, সেই ভূতজনীক মই ইয়াৰ পৰা খেদাবলৈ পূৰা চেষ্টা কৰিম। ঐ বিপুল দাদা, আমাৰ ঘৰত মানে ভূত ওলাইছে। ধুনু, তোমালোকৰ ঘৰত ভূত এজনী ওলাইছে, সাৱধানে থাকিবা কিন্তু দেই। শুনিছা ধুনু ডালিমগুটি, সাৱধানে থাকিব লাগিব, আমাৰ ঘৰত কিন্তু ডাঙৰ ভূত এজনী ওলাইছে। আমি ভয় নকৰোঁ ন ডালিমগুটি বা, ভূতলৈ ভয় নকৰোঁ, ভূত মাৰি পঠাব পাৰিম। হৈছে হৈছে, এতিয়াও সেই বিচনাতে পেচাব কৰা ল'ৰাটো ভূতলৈ ভয় নকৰিব আহিছে। ধুনু সাৱধান, কিন্তু কৈ দিছোঁ উল্টা পুল্টা একো কৰ্ম নকৰা যেন, ভূত খেদাব যায় সি। ভূতজনী কিন্তু বহুত পাৱাৰফুল দেই, মোকে বিচনাৰ পৰা বগাই পেলাইছে গুৰ মাৰি, তোমালোকে একদম সাহস নকৰিবা, যিকোনো কাম নকৰিবা কিন্তু দেই, আমাৰ চকুৰ আগত থাকিবা, ইফাল সিফাল নহ'বা, যিকোনো সময়তে সিহঁতে তোমাৰ অপকাৰ কৰিব পাৰে। সি এনেও ভয় নকৰোঁ ভূতলৈ, চাম নহয় মোৰ গাত ভূতে কেনেকৈ হাত লগাই দেখাই। সেইবোৰ বাদ দিয়ক, এতিয়া মেইন কথাটো হৈছে আজি ৰাতি আমি
ভূত বক কৰিবলৈ চেষ্টা কৰিব লাগিব। মিহিদা, আপোনালোকে কিন্তু সৰিয়হ সৰহকৈ আনিব নাপাহৰিব। তাৰপিছত লাগিব শুকান জলকীয়া, তাৰপিছত লাগিব তিনিটা নেমু। এইখিনি যোগাৰ মোক অতি সোনকালে কৰি দিব সন্ধিয়া সময়তে। ৰাতিৰ কাৰণে আমি সাজু হ'ব লাগিব। বৰক মিহিদা, দোকানলৈ যাওঁ আমি আৰু বিপুল। আৰু যদি কিবা বেলেগ বস্তু দৰকাৰ হয় আমাৰ দুটাৰ ভিতৰত কাৰোবাক ফোন কৰি দিলে হ'ল দেই। অঁ হ'ব দিয়ক মিহিদা, বিশাল দা, আপোনালোকে এতিয়া দোকানলৈ যাওক। আহিবই নহয় সোনকালে, সন্ধিয়া আগে আগে, আৰু বস্তুকেইটা লৈ আহিলে হ'ল। আৰু মই বাৰু কিবা যদি দৰকাৰ হয় ফোন এটা মাৰি দিম। অকলে বাহিৰলে নাযাবা কিন্তু, বিপুল দাদা গ'লেহে যাবা। প্লেনিং মতে কাম কৰিব লাগিব লিলি। বিপুলে কৈছে নহয় সৰিয়হ, শুকান জলকীয়া, নেমু এইবোৰ ৰেডি কৰি থ'ব লাগিব। আৰু আমি ৰাতি খোৱা হেৰি ডিনাৰটো সোনকালে কৰিব লাগিব। তেতিয়া আমি আজৰি হৈ বাচন চাচন ধুই চব কাম বন কৰি আমি ৰেডি হৈ থাকিম। এই কাম বনবিলাক কৰি আজি অমাৱস্যা নহয় জানো, আজিহে ভূতজনীক বধ কৰিব পৰা যাব। বাইদেউ, ফিল্মতহে এইবোৰ দেখিছিলোঁ, সচৰাচৰ জীৱনতে দেখোন এইবোৰ ঘটিছে। তাকেইতো লিলি, ভূতজনীও বহুত পাৱাৰফুল বুলিয়ে কৈছে। কালি মাথাত বোলে মাৰি দিছে, ৰাতি বিচনাৰ পৰাও পেলাই দিছে, সি দুখ পাই গৈছে বেচেৰা। তাকেইতো, বিপুল বেচেৰালে বেয়া লাগে, আমাৰ কাৰণে সি ইমান কষ্ট কৰিছে ন, তাক এনেকৈ ধন্যবাদ দিলে নহ'ব বাইদেউ, তাক কিবা এটা ভাল গিফ্ট দিব লাগিব। ভূত পেট এইবোৰ খোৱাৰ পৰা আঁতৰি লওক ৰ, তাক এদিন ৰাখিম, ভালকৈ ভাত এসাঁজ খুৱাই কিবা এটা গিফ্ট দি পঠিয়াম। তই মই বজাৰলৈ যাম। অঁ বিপুল দাদা, তাৰপিছত তুমি ভূতটোক কেনেকৈ খেদাই দিলা নো? মই কৈছিলোঁ তই ইয়াৰ পৰা ওলাই যা বুলি, কিন্তু ভূতজনীয়ে কৈছে নাযাওঁ, মই নাযাওঁ বুলি কৈ ওপৰলৈ উৰি গুচি গ'ল। তাৰপিছত মই সৰিয়হ অকণমান চিটাই দিলোঁ, মন্ত্ৰ মাতিলোঁ, ভূতজনী পলাই গুচি গ'ল। অঁ বিপুল দাদা, আমাৰ ঘৰটো কেলে লৈ ল'ব বিচাৰিছে নো, এইটো আমাৰহে ঘৰ। নাজানো ধুনু ডালিমগুটি কেলেবা ইয়ালৈ আহিছে তোমালোকৰ ঘৰলৈ। অ বিপুল দাদা, ভূতটো দেখাত কেনেকুৱা আছিল নো? ভূতজনী দেখাত বগা আছিলে, একদম বগা, কিবা উৰি আছিলে। তুমি চিন্তা নকৰিবা বিপুল দাদা, মই আছোঁ নহয়, আমাৰ ঘৰৰ পৰা বেয়া ভূতক খেদাইহে এৰিম মই।